morning everyone. Swagatam janaisu anora video lo moi bhal kaise. Akha karu hokolu bhale ase. Moi bortoman bhale asu. Aji etia bhat pani khai ajori hokolu kam bilak kori aru lorato eta nuho holi kole gotike etia kam eta karu. Aru jitu kam korisilu kali seita nere phol apnalok eitai holko. Simple ke eta design dilu. Aru etu kuntu bhal lagise apnaloka janabo. Aru moi jitu snack plan korisu chubi koislu etu yat. Aru eta borokhon diuriu ahisile kintu pula dawa khati epele loi gol goi aru iman dhuniya bota dise ebabe alo hobolo mon nogol bota tu kiman marise dekhi bohut bhal lagise asole bohut gorom porisile aru eya ekhonir hipa olaisile moi ajir pra dimon agot chaisilu aru bohut din lage mane pray 50 din man hol gol etalke pap sulona mane notun koe luana এটা হল আছে মাত্র মই দেখাইছো বলক আৰু ইয়াৰ যেটো এটো দেখিছে এই এটো পিপা নেবাহিলে এফালে লাব নেকি এটো ইফালে লালে আৰু লাই যদিও না জানো এটোকে উঘালিম বুলি ভাবিছো সেইটা টুপলৈ আৰু এটো একো হোৱাই নাই এটো তেনে কৈ আছে কিবা একেবাৰে মৰি যোৱা নাই বৰ মৰি যোৱা হলে এটো নুলালে হেতেন গুটিকে এনেকুৱাই এইকেইটা হিপা ওলালে মই চাইছিলোঁ আজি দুদিনমানৰ আগত এই গোটেই তিনিটা হিপা ওলাইছে গতিকে তাৰপিছত চাগে এইফালে চাইডে চাইডে ওলাব চাগে এনেকুৱা এনেকুৱা এতিয়া এইটোকে ৰুম মাটিখিনি ভৰাই লওঁগৈ সমানকৈ নিয়ে দুইটা এইটো পৰা অলপ দি দিয়া ইয়াত এইটো ইমান নালাগে ন হেলা হাজে নহলে এ সাইডত পুরি রংগু বেয়া এইকেটা জেংকেরেলার পুলি হয় আৰু 10 টা গুটি সেটিয়াছিল হলে কিন্তু দুটা হে ওলালে বাৰু যে কি নহ ওলালে যেন এতিয়া এই দুটাকে ইয়াৰ পৰা নি ডাঙৰ টাপটোত দিব লাগিব ঘৰৰ ওপৰতে দিম টিঙৰ ওপৰত বগাব তললৈ নিনো আৰু টাবত কিমান ডাঙৰ হয় চাওঁচোন এনেই মাটিত লাগিলে বহুত ডাঙৰ ডাঙৰ হয় কেৰেলাটো এতিয়া এই দুটা ভালদৰে ৰুই লওঁ এতিয়া ৰাতিপুৱাৰ সাজৰ বাবে আমাৰ আজি চব্জি নাই হ'লে অৰ্থাৎ শেষ হ'ল হ'লে বিলাহী তেনেকুৱা সেইবিলাক আছে কিন্তু সেইবিলাকতো চব্জি হিচাপে খাব নোৱাৰি গতিকে আলুকে আজি চব্জি হিচাপে খাম বুলি ভাবিছোঁ আৰু বহুতেই টেষ্ট হয় এনেকুৱা এইখন চব্জি আপোনালোকে খাই চাব মই আৰু আলুবিলাক বইল কৰি লৈছিলোঁ আৰু বইল কৰাৰ পিছত এনেদৰে হাতেৰে ভাঙি লৈছোঁ এতিয়া দিম পানী অলপ আৰু একেবাৰে ডুব যোৱাকৈ নিদিলেও হ'ব অলপ ডুব গ'লে হ'ব বহুত একেবাৰে চপচপীয়াকৈ নালাগে এতিয়া ইয়াৰ ওপৰত দিম মছলা আৰু মছলাখিনি প্ৰথমতে আপোনালোকে যদি বেছি মছলা নাখায় তেতিয়াহ'লে বেছি নিদিলেও হ'ব মই পানী আৰু অলপমান দি লৈছোঁ প্ৰথমতে দিছোঁ ধনিয়া পাউডাৰ অকণমান আৰু দিছোঁ ৰেড চিলি অকণমান তেনে লৈছোঁ আৰু আমাৰ ঘৰত জলকীয়া বহুত কম খাই বাবে কমকৈ লৈছোঁ মই কিন্তু খাওঁ কিন্তু বাকীসকলৰ বাবে ময়ো নাখাবলগীয়া হয় আপোনালোকে অলপ সৰহকৈ দি ল'ব যদি খায় নিমখ দিছোঁ আন্দাজ মতে আৰু হালধিও সেই একে আন্দাজ মতে দি ল'ব আপোনালোকে ইয়াৰ উপৰি আপোনালোকে দিব পাৰে জিৰা গুড়ি অকণমান মই নাই দিয়া কাৰণ আমাৰ ঘৰত মছলা ইমানকৈ নাখায় গতিকে আপোনালোকে যদি খায় তেতিয়াহ'লে অলপমান দি ল'ব এতিয়া ঢাকনটো মাৰি অলপ দেৰি সিজিবলৈ দিম একেবাৰে সিজা লৈয়ে তথাপিতো তাত জোলটো গ্ৰেভি হোৱালৈ সিজাই থাকিম এতিয়া বেলেগ এখন কেৰাহীত মিঠাতেল অলপ লৈ লৈছোঁ আৰু ইয়াত তেল মাৰিব লাগিব আচলতে তৰকা যিটো কয় আৰু তাৰ বাবে মই লৈছোঁ তেজপাত এখিলা আৰু জলকীয়া দুটা শুকান জলকীয়া
এতিয়া দিছো মেথি গুটি আৰু জিৰা গুটি অকণমান আৰু জিৰা আৰু মেথি গুটি অলপ হিজাৰ পিছত অৰ্থাৎ ওপৰলৈ উঠাৰ পিছত দি দিছো নহৰু এখিনি এটা ভালদৰে ৰঙচুৱা কৰি বনাই লম এতিয়া এখিনি যিখিনি আলু ভাজি থৈছিলোঁ আগতীয়াকৈ সেইখিনি ইয়াত দি দিম আৰু ৰেডি হৈ গ'ল ইমানখিনিয়ে আপোনালোকে যদি খোৱা নাই খাই চাব আৰু ইয়াৰ ওপৰত মই জালুকৰ গুড়িটো দিছিলোঁ কিন্তু তুলিবলৈহে নহ'ল শেষত একেবাৰে নমোৱাৰ আগত জালুকৰ গুড়ি দিছিলোঁ আৰু বহুতে ভাল লাগে খাই চাব এবাৰ আজি আচলতে আমাৰ নামঘৰত বৰসভা আছিলে আপোনালোকৰ ফালে বৰসভা পাতিলে নে নাই জনাব আৰু বৰসভা পাতে নে নাই জনাব আমাৰ দেউতাই ভাতকেইটা খাই ওলালে ৰেডি হ'ল আৰু এখেতে থৈ আহিবগৈ প্ৰায় তেতিয়া 10:30 বাজিছিলে বৰসভা হ'লে দেউতাক ঘৰতে লগা তিয়ঁহ কেইটামান আৰু তামোল পাণ কেইটামান দি পঠিয়ালোঁ আৰু বৰসভাত এবাৰ বেছি ডাঙৰকৈ পতা নাই মাত্ৰ পায়স আৰু মাহ প্ৰসাদহে ওলাব আগতে ভোজো ওলাইছিলে হ'লে এতিয়া দুটা যাব হাই এভৰিৱান এতিয়া বাজিছে 3 হৈছে আবেলি আৰু আমাৰ চাহ খাই আজৰি এইফালে ভাই চলাইছে পথাৰলৈ হাল পাবলৈ এতিয়া নাযাওঁ বুলি কৈছে ৰ'দ দি আছে যিহেতু আৰু আমাৰ আহাৰৰ 15 তাৰিখমানৰ পৰা কিজান ৰুবলৈ দিম বুলি ভাবি থৈছে ভাবি থ'লে কি হ'ব কামখিনি হোৱা নাই এতিয়াও গতিকে কি হৈ গৈ 15 তাৰিখে ন ভূঁই কৰা কথা আছে কিবা কিবি ওলাব সেইদিনাও আৰু এটা বস্তু দেখাবলৈ আহিলোঁ আমাৰ নাৰিকল গছৰ গুৰি খান্দি আছে মানে নাৰিকল গছত সাৰ মই ইয়াতহে দেখিছোঁ প্ৰথম সাৰ দিবলৈ যিখিনি প্ৰচেছ কৰা হয় আগতীয়াকৈ সেইখিনি কৰি আছে আপোনালোককো দেখাওঁ এতিয়া বলক নাৰিকল গছত মই প্ৰথমবাৰ দেখিছোঁ আৰু আপোনালোকে দেখিছেনে নাই বা আপোনালোকৰ ঘৰত এনেকৈ কৰেনে নাই জনাব আৰু এইটো গাঁতটো যিটো খান্দি লৈছে চাৰিওফালে এইটোতে দিব নাৰিকলজোপাৰ সাৰ আৰু নাৰিকল এবাৰ দুটাহে লাগিলে এজোপাত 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 এটা মানে লাগিছিলে কিন্তু কেৰ্কেটুৱাৰ পৰা নাথাকে বা কিছুমান বেয়া হৈ গ'ল তেনেকুৱা হৈছিলে আৰু এতিয়া এই ছাইডটোতে যিখিনি সাৰ থাকিব কিবা বৰাক্স নে কিবা বুলি ক'লে অসমীয়াত বোলে সুৱগা নামটো আৰু পচন সাৰ সেইবিলাক তেনেকৈ মিক্স কৰি ইয়াতে দিব তেনেকৈয়ে দিয়া হয় নাৰিকল গছৰ গুৰিত সাৰ মই ইয়াতে প্ৰথম দেখিছোঁহি মই ভাবিলোঁ মই যেতিয়া প্ৰথম দেখিছোঁ গতিকে মোৰ দৰে আৰু বহুত এনেকুৱা দৰ্শক থাকিব পাৰে যোনে এনেকুৱা প্ৰথম দেখিব পাৰে গতিকে তেনেকৈ নাৰিকলৰ গুৰিত সাৰ দিয়া হয় এতিয়া কাপোৰ কেইটামান ইস্ত্ৰি কৰিবলৈ আছে আপোনালোককো কাপোৰ ইস্ত্ৰি মই কেনেকৈ কৰোঁ মানে কি কেইটামান টিপছ দিম যিকেইটা আপোনালোকে কৰে যদিতো কৰে আৰু ভালেই কথা কিন্তু নকৰে যদি কৰিব পাৰিব তেতিয়াহ'লে বলক বহুতখিনি আছে কাপোৰ এটা ইস্ত্ৰি কৰিবলৈ তেতিয়াহ'লে বলক বহুতে সুধিছিলে হাজবেণ্ডৰ আলমাৰিটো দেখুৱাবলৈ অৰ্গেনাইজ কেনেকৈ কৰে আৰু এইটো বাৰু আলমাৰি নহয় কিন্তু তথাপিও এইটোতে বহুত ধুনীয়াকৈ ৰাখিছে তেখেতে এইবিলাক জাপি থৈছে আৰু এইটো আলমাৰি বাৰু দেখাব নোৱাৰিম এখেতৰ কি হয় এইবিলাক যে দেখিছে প্ৰায়বিলাক ঘৰত পিন্ধাবিলাক নহয় যিবিলাক নতুন কাপোৰ ধৰক চাৰ্ট হওক বাহিৰলৈ যোৱা অফিচলৈ যোৱা তেনেকুৱাবিলাক নিজে ধুৱে মোক ধুবলৈ নিদিয়ে মানে কেলে মোৰ চাফ থাকি যায় বুলি ভাবে তেওঁ ফেনৰ পানী মই তেনেকৈ ভালকৈ নুধু বুলি নিদিয়ে আৰু ওচৰ চাপিবলৈকে নিদিয়ে মানে যিদিনাখন ধুব একেলগে ভালেখিনি উলিয়াই লৈ ধুব আৰু ধোৱাৰ সময়ত কাকো যাবলৈ নিদিয়ে ল'ৰাটো বাদ দিয়ক মোকো যাবলৈ নিদিয়ে আৰু তাত কোনো তাৰমানে টাচে নহ'ব আমাৰ তেনেকুৱা ধৰণৰ আৰু কিয় গম নাপাওঁ মানে বহুত চাফ চিকুণকৈ ধুৱে আৰু এইটো কিমান ধুনীয়াকৈ জাপি থৈছে নিজে জাপা আৰু আলমাৰিটো নেদেখাওঁ বাৰু আপোনালোকক কিন্তু একেই বহুত ধুনীয়াকৈ এনেকৈ অৰ্গেনাইজ কৰি ৰাখে আৰু এতিয়া এইখিনি কৰিব লাগিব আৰু মোৰ আটাইতকৈ বেয়া পোৱা কামেই এইটো কিন্তু এতিয়া মা আগতে আইৰণ কৰিবলৈ দিছিলে হ'লে কিন্তু এতিয়া লকডাউন যিহেতু আৰু এইকেইদিন বেছিকৈ বাহিৰলৈ যোৱা নাই তেতিয়া বৰ তেনেকৈ গতিকে
মই কৰিব লাগিব আৰু আইৰন কৰিবলৈ মানে মই কি কৰো আপোনালোকক কেতিয়া দেখাম বাৰু মই এডাল ষ্টেনত থৈ বেক কেমেৰাৰ আপোনালোকক দেখাই আছো শার্ট ইস্ত্রি করার এইখিনি কথা বা যিকোনো কাপড় ইস্ত্রি করার এইখিনি কথা আপনাদের করলে জানাব কমেন্টত আর মই কি করো এনেকৈ শার্ট বা যিকোনো ইস্ত্রি করার আগত মই পানি অলপ ছটিয়াই লওঁ যাতে তাত শুকান কাপড়ত ইস্ত্রিটো করলে রংবোৰ বেয়া হৈ যোৱাৰ চান্স থাকে গতিকে অলপ এনেকৈ পানি স্প্রে হোক বা হাতেৰে আপোনালোকে ছটিয়াব পাৰে মই হাতেৰে ছটিয়াই লৈছো এনেকৈ ছটিওৱাৰ পিছত ইস্ত্রি করলে ভাল হয় পানী অলপ দিয়াৰ উপৰিও যেতিয়া অলপ দেৰি ইস্ত্ৰিটো কৰা হয় তাৰপিছত প্ৰথমতে নহয় অলপ পিছত শ্বাৰ্টটোত বা যিকোনো কাপোৰতে অলপ চেণ্ট যদি মৰা হয় পাৰফিউম তাত অলপ দিয়া হয় তেতিয়াহ'লে অলপ তেনে অকণমান তেতিয়াহ'লে বহুত ভাল গোন্ধায় কেতিয়াবা যদি পাৰফিউম মাৰিবলৈ পাহৰিও যোৱা হয় তেতিয়াহ'লে সেইটোৱে কামত দিয়ে আৰু বহুত ধুনীয়া গোন্ধায় জাপত যদি তেনেকৈ থৈ দিয়া হয় গতিকে আপোনালোকে কৰে নে নাই জনাব এতিয়া আবেলি চাহ দিবলৈ গৈছিলোঁ পথাৰত আৰু এখেতে হাল বাই আছিলে হ'লে ল'ৰাটো গৈছে মানে ককাকৰ লগত নাথাকিলে সি বোলে মাছ ধৰিবলৈ আহিছে আৰু এতিয়া চাহখন দিওঁগৈ বোলক মাছ আছেনে লাগে বোলে আছে হাই এভৰিৱান এতিয়া বাজিছে 9 বাজিব হৈছে আৰু আমাৰ খাই বৈ আজৰি ৰাতি সাঁজৰ ৰাতি 9টা বাজিছে আৰু এতিয়া শোৱাৰ আগত মই ভাবিলোঁ বস্তু দুটামান অৰ্ডাৰ কৰি থৈছিলোঁ সেইকেইটা কালি আহি পালে সেয়া কালি দিনটো তেনেকুৱা ৰ'দতে থলোঁ আৰু আজি এতিয়া অলপ আগতহে আনিছোঁগৈ আৰু ইয়াৰ উপৰিও চেনিটাইজাৰে চেনিটাইজ কৰি লোৱা হৈছিলে বস্তুকেইটা গতিকে কি কি আনিলোনো আপোনালোককো দেখাম এটা বহুত কিউট বস্তু আছে সেইটো আপোনালোকক দেখাম আৰু তেতিয়াহ'লে এই দুটা পেকেট আগতে খুলিলোঁ বাৰু দেই আকৌ আপোনালোকৰ আগত এনেই খুলি দেখাম আৰু আনবক্সিং যে কৰিব লাগিব গতিকে প্ৰথম বস্তুটো হৈছে এই ডাঙৰটোকে খোলোঁ এইডাল আৰু ব্যৱহাৰ কৰিম নে নকৰিম নাজানো কিন্তু এনেই দেখিবলৈ ভাল লাগিব পাকঘৰত ওলমাই থ'লেও বা তেনেকৈ চাইডত হ'লেও দেখিবলৈ হ'লেও ভাল লাগিব এইডাল কোৱালিটিটো ঠিকে আছে বহুত ভাল নহ'লেও ঠিক ঠাকে আছে কাৰণ বহুত বেছি লোৱাও নাই হ'লে কিমান লৈছে জানো আপোনালোকক মই স্ক্ৰীণত দি দিম বাৰু যেতিয়া পাহৰিছোঁ পিছত এডিট কৰোঁতে দি দিম 3খন এখন এনেকুৱা আৰু এই দুখন এনেকুৱা এনেকুৱা 3খন আৰু এইটো কম্বো আছিলে তাৰমানে এই পেকেজটো আৰু লগত আহিছে এডাল চিলিকন ব্ৰাছ কেতিয়াবা কেতিয়াবা দৰকাৰ হ'ব যিহেতু আৰু এডাল আৰু এডাল আহিছে হুইচ আৰু এই গোটেইকেইটা এটা কম্বো পেকত আহিছিলে কিমান পৰিছিলে মই প্ৰাইচটো লিখি দিম বাৰু বস্তুকেইবিধ ভালেই বহুত বেছি ভাল নহ'লেও প্ৰাইচ ৰেঞ্জৰ হিচাপত ভালেই আহিছে আৰু দ্বিতীয় বস্তুটো বেছি দেৰি কৰি নাথাকোঁ আপোনালোকেও ওপৰ পাব দ্বিতীয় বস্তুটো এইটো ভিতৰটো খুলি আপোনালোকক মই দেখাই আছোঁ বহুত কিউট এটা বস্তু এইটো এনে কৰিলে মোৰ মুখখন এইখিনি কিমান অকণমানিকৈ ওলাইছে এইটো আৰু এইখন মানে এখন প্লেট প্লেট মানে কি প্লেটৰ ওপৰত থ'বলৈ এটা আৰু বস্তু আছে সেইটো হৈছে এইটো কিমান ধুনীয়া আৰু বহুত আচলতে কিউট হয় এনেকৈ ৰাখিব লাগিব এনেকৈ এনেকৈ আৰু আপোনালোকৰ ঘৰত ৰাখিছে যদি জনাবচোন এনেকুৱা কাছ আৰু এনেকুৱা ক্ৰিষ্টেলৰ
জনাব কমেন্টত। আৰু এনেকুৱা কাছৰ এনেকুৱা পিচবিলাক শ্ব'পিচবিলাক ভাল লাগে, ঘৰত ৰাখিলে এনেই দেখিবলৈ ভাল লাগে। আৰু ইয়াৰ ভিতৰত ৰাখিম কিছুমান পাথৰ, ৰঙীন পাথৰ, তাৰপিছত ওপৰত পানী দি দিম। আপোনালোকক থোৱাৰ পিছত দেখাম বাৰু। এতিয়া এনেকৈ চাওক এইটো, আৰু এইটো মোৰ পৰিছিলে 167 নে 169 তেনেকুৱাই, 170 টকামানৰ ভিতৰত। গতিকে ঠিকে আছে, দামটো চাই বস্তুটো বহুত ধুনীয়া আহিছে। আপোনালোকে কেনেকুৱা দেখিছে জনাব, আৰু ঘৰত আছে যদি আপোনালোকৰ জনাব কমেণ্টত। আৰু এইকেইটা বস্তুৱে আছিলে, আৰু এটা আছে সেইটো আহা আহি পোৱাহি নাই। আৰু সেইটো বস্তু আমাৰ গৃহিণীবোৰৰ কাৰণে বহুত দৰকাৰী, আপোনালোকক আহিলে আকৌ দেখাম বাৰু। এতিয়া বৰ্তমান এইকেইটাই আহিছিলে, আৰু এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। যদি আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু এইকেইটা বস্তু যদি কিনিবলৈ বিচাৰে তেতিয়াহ'লে ডিচক্ৰিপশ্যনত লিংকটো আছে, তাত গৈ কিনিব পাৰে বা আপোনালোকে চাৰ্চ কৰি কিনিব পাৰে। ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ মই, আপোনালোকে কিনিব পাৰে। আৰু এইটো ভিডিঅ' এইখিনিতে আছিলে, যদি ভাল পালে ভিডিঅ'টো লাইক কৰি দিব, আৰু আপোনালোকে কেনে পালে ভিডিঅ'টো কমেণ্ট কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ, আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে সোনকালেই লগ পাই আহিছোঁ। ধন্যবাদ।